বাইদেউ এনেকুৱা ভাবিছে, মুখ্যমন্ত্রী এনেকুৱা ভাবিছে, এই পাহাৰক এই বিজেপি চৰকাৰৰ সময়ত ইউনিভাৰ্সিটি আমি ডিক্লেয়াৰ নকৰিলে নহবই। আৰু এই ডিক্লেয়াৰ কৰাৰ কাৰণে প্ৰস্তাৱ লোৱাৰ কাৰণে অহেক অহেক ধন্যবাদ। আৰু আমাৰ পাহাৰৰ ভিতৰত পৌলনযুক্ত টপকাৰ পৰা ডিমাপুৰলৈ কাম কৰি আছে, তাত আমি ধন্যবাদ দিব নালাগিব নেকি? আপোনালোকে দিয়ক নেকি? মই হলে দিম। দুদিন কোনো কালেই পোৱা নাই তেনেকুৱা সন্মান কাৰ্যমান নাই, তাত আমি কি ধন্যবাদ দিব নালাগিব? দিবই লাগিব, নিদিলে পাবহে লাগিব। আমাৰ কাৰ্বি আমাৰ ভাৰত স্বাধীন হোৱাৰ পৰা ডিষ্ট্ৰিক্ট 1952 পৰা গভৰ্ণমেণ্ট কলেজ ডিফুৰ বাহিৰে বৰভে কলেজ ইউনিভাৰ্চিটিটো পোৱাটো দূৰৰ কথা, কিন্তু বাইদেউ এনেকুৱা ভাবিছে, মুখ্যমন্ত্রী এনেকুৱা ভাবিছে, এই পাহাৰক এই বিজেপি চৰকাৰৰ সময়ত ইউনিভাৰ্চিটি আমি ডিক্লেয়াৰ নকৰিলে নহবই। আৰু এই ডিক্লেয়াৰ কৰাৰ কাৰণে প্ৰস্তাৱ লোৱাৰ কাৰণে অহেক অহেক ধন্যবাদ। আৰু পাহাৰৰ মানুহবিলাকে তেওঁলোকে কৃতজ্ঞতা জ্ঞাপন কৰিছে। অধ্যক্ষ মহোদয়, ডিফু কলেজতো ইউনিভাৰ্চিটি যিটো হৈ গৈছে, এইটো ৱেষ্ট কাৰ্বি আংলং সামনেৰ, তাত 5,000 বিঘা মাটি সংৰক্ষণ কৰা হৈছে। আৰু ডিফু কলেজ চৰকাৰী কলেজ, কটন কলেজ যেনেকৈ বিশ্ববিদ্যালয় গগনা বা কৰা হৈছে, আশা কৰিছোঁ কাৰ্বি আংলঙত আৰু মই তাৰ বিধায়ক হিচাপেও বিশ্ববিদ্যালয়ত নিশ্চয় ঘোষণা কৰিব বুলি আশা ৰাখিছোঁ, অনুৰোধ জনাইছোঁ। অধ্যক্ষ মহোদয়, অকল এডুকেশ্যনৰে নহয়, বৰ্তমান চৰকাৰ, বিত্তমন্ত্ৰী ডাঙৰীয়ান আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ভাবিব পাৰিছে যে পাহাৰত যাতায়াতৰ পথ সুচল হোৱা নাই। গতিকে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই চিন্তা কৰিছে যে আমি চেষ্টা কৰি দিব লাগিব, পাহাৰতো ৰাস্তা পথ ভাল হ'ব লাগিব। আৰু সেই হিচাপে ডবকাৰ পৰা ডিমাপুৰ ফ'ৰ লাইনযুক্ত ৰাস্তা অকল আমাৰ ইয়াৰ প্লেনছতে হ'ব দিয়ে, আমাৰ পাহাৰৰ ভিতৰত ফ'ৰ লাইনযুক্ত ডবকাৰ পৰা ডিমাপুৰলৈ কাম কৰি আছে, তাত আমি ধন্যবাদ দিব নালাগিব নেকি? আপোনালোকে দিয়ক নেকি? মই হ'লে দিম। অধ্যক্ষ মহোদয়, অকল অকল আমাৰ কাৰ্বি আংলং বুলি নহয়, হামলানৰ পৰা আমাৰ চেণ্টাৰ বজাৰলৈকে ভায়া ভায়া ক'ৰ পৰা খোজাই আমাৰ আচমলৰ সিহঁতৰ সমষ্টি নীলবাগান, সেইটো দিও মানে অসম মালা ৰাস্তা হৈ আছে। লংকাৰ পৰা জিৰিকিন্দেং ভায়া খেৰুনি, লংকা কি আমাৰ কাৰ্বি আংলং কি নহয় নহয়? গতিকে এনেকুৱা আমাৰ এই চৰকাৰ জাতিভেদ বাদ দি সকলো জনগোষ্ঠী সকলো ৰাইজক যাতায়াতৰ সুবিধাৰ বাবে এইবিলাক আঁচনি লোৱা হৈছে। গতিকে ধন্যবাদ নিদি উপায় নাই। আনকি বৈঠালাংছ সামনে সামনে আপুনি নাজানে বৈঠালাংছ বুলিহে জানে, সেইটো আমাৰ কি কয় মানে সামনে, অঁ তাকে সেইটো ভাল পাইছেতো ৰাস্তা লোৱাৰ কাৰণে, ধন্যবাদ দিয়ক। অধ্যক্ষ মহোদয়, অধ্যক্ষ মহোদয়, আনকি আমাৰ ইয়াত যিজন বৰসিংদে হোমগাৰ্ড এৱাৰ্ড দিছে, ডিজিপিক পঠাই দিলে হৈ যায়, এছ পিক ডিচিক পঠাই দিলে হৈ যায়, কিন্তু বৰ্তমান মুখ্যমন্ত্ৰী এনেকুৱা চিন্তা কৰিছে, ট্ৰাইবেল মানুহে, ট্ৰাইবেলৰ ভিতৰত কাৰ্বি মানুহে হোমগাৰ্ড কৰি টকা নিউচি কৰি 12 কোটি ড্ৰাগছ জব্দও কৰি পুৰস্কাৰ পায়, সেই পুৰস্কাৰটো তাৰ ডিষ্ট্ৰিক্টতে দিব পাৰিলে, কিন্তু আমাৰ ইমান সন্মান দিছে মুখ্যমন্ত্ৰী ডাঙৰে, নিজৰ অফিচৰ আগত ডাঙৰ পেণ্ডেল হৈ যাই পেলাই আমাকো মাতিছে, উপাধ্যক্ষ আমাৰ ডাঙৰীয়াও উপস্থিত আছে, আমাৰ কাউঞ্চিলৰ চি এমও উপস্থিত আছে,
আমি দেখি আচৰিত পাইছোঁ আৰে স্বয়ং মুখ্যমন্ত্ৰীয়ে এবাৰ দিছে এপইণ্টমেণ্ট লেটাৰ দিছে কোনোদিন কোনো কালেই পোৱা নাই তেনেকুৱা সন্মান কাৰ্য মানুহ নাই তাত আমি কি ধন্যবাদ দিব নালাগিব দিবই লাগিব নিদিলে পাবহে লাগিব যোৱাকালি আমাৰ নয়ন কৰিতে আপোনালোকক পাল লাগিব বুলি কৈ দিলে আমি সেইবিলাক নহওঁ অধ্যক্ষ মহোদয় তাৰোপৰি আমাৰ কাৰ্বি আংলঙত দিনে ৰাতিয়ে জৰ্জৰিত সমস্যা কি সমস্যা সশস্ত্ৰ সংগঠনে ৰাতিও আমাক ধমকাই দিয়ে ফোন কলো কৰে দাবীও কৰে বহুত কষ্ট আমি এইবিলাক কথা এইবিলাক সমস্যাবোৰ আমি মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ আগত আমি অৱগত কৰিছোঁ। আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।